Bye bye, Hukni. Hello everyone. কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আৰু আজি মই জাভালৈছো মই মাহিয়াৰ ঘৰত লৰাও ৰেডি হৈছে আৰু ময়ো হৈছো হাজবেণ্ড ৰেডি হৈছে যাবা অলছি মানে মোক ৰখি আছে মই হাবলে ইতানে পৰা মই ভিডিঅটো ষ্টাৰ্ট কৰি দিওঁ বুলক তেনে হলে মোৰ লগত মাহিয়াৰ ঘৰত ষ্টাৰ্ট ৰেডি তাৰে মাজতে মই এটা কথা কওঁ আপোনালোকক আপোনালোকে যদি নতুন হয় মোৰ ভিডিঅ' মোৰ যদি ভিডিঅ'বিলাক চাই ভাল লাগে তেনেহ'লে লাইক আৰু কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু আহিব লাগে নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকৰ তাত যাই পাব তেনেহ'লে বোলক মোৰ লগত এটা ফুৰি আহক নিশিগঞ্জ আৰু এইখন আছে বৰপেটা পুলিচ ৰিজাৰ্ভ বৰপেটাৰ তোৰণ ফালৰ পৰা মাছিয়াহাৰ ঘৰ নগাঁওক লগিন মানে দহ কিলোমিটাৰ দহ কিলোমিটাৰ পোন্ধৰ মিনিটত যাই পায় মাছিয়াৰ ঘৰ স্পীডৰ লগত কথা ফেল্লা মেইন চৌক মছজিদ চৌকটো ইমান বেয়া ৰাস্তা কিবা হ'ল কিবা হৈছে চামথিং গাড়ীত কোনটা লাগিছে ইমান ভিৰ হৈছে ইয়াতে গাড়ীত কোনটো হৈছে গাড়ী কাটিত বহি থকা চলিটোৰ এক্সিডেণ্ট হৈছে মাথা ফাটি গৈছে কিজানি মাথাৰ পৰা বহুত তেজ বাহিৰ হৈছে এইখন হৈছে বখলাগহৰ টপ আছে এই মন্দিৰটোত মই বহুত মানুহ আৰু এই মন্দিৰটো আজি ইমান বেয়া লাগছে এই এক্সিডেণ্টটোৰ কাৰণে বিচাৰা আজিৰ দিনটো বেয়া আছিল তাৰ বহুত ব্লিডিং হৈছে নগাঁও চুক এইটো ৰাস মন্দিৰ ইয়াতে ৰাস হয় ডাঙৰ এটা ৰাস হয় আৰু ইফালে দি যায় সৰ্থেবাৰী ইফালে দি যায় গুৱাহাটী আহি গ'লো সত্ৰসন্থাৰ কাৰ্যালয় নগাঁও যাম ন সমবায়ৰ কাষতে মাহিয়াৰ ঘৰ এইটো মাহী আছে আগতে ঠিয়া হৈ লাহে লাহে বোলা এটা ছোটা এটা বড়া মাৰ আহি আছে গণনী এখন আছে এইটো মোৰ ডাঙৰ মাহী একো নহয় এইটো ডাঙৰ মাহী ভুৱা দেখা হৈ আছো বুলি কৈছে ঘৰত থাকিলেতো চবেই সেনেকেনে থাকে কিয় নহ'ব মাহী আৰু যেতিয়া আহি আছে গাড়ী থৈ হয়না সঁচাই না মিছা হওক সঁচাই বড়ো মাছি তাৰমানে যা কালিয়ে আহি আছে বড়ো মাছিৰ ঘৰত ডিউটি নাছিল কাৰণে আৰু এইটো হৈছে ছোটা মাহী আমি মাহী যদি একে বই নিয়ে নে আৰু আমাৰ বাচ্চা পাৰ্টি কেইটা আছে এই ইয়াতে আছে বাচ্চা পাৰ্টি এই কেইটা বাচ্চা পাৰ্টি এইটো আইটো এইটো মোৰ গুটু গুটু কি হ'ল লাজ লাগে কেমেৰাৰ লগত লাজ লাগে দাউল্লা অঁ ইউটিউবাৰৰ লগত থাকি লাজ কৰিলে ক'ত হ'ব ন ইয়াৰ লগত গপ মাৰোঁ কথা এটা পাতোঁ তাৰ ভিতৰত লগ পাই আছোঁ আপোনালোকক লোহা দুই টুকুৰা হৈ গৈছে তোমাৰ গাত লাগি কি কয় আইৰণ মেন তুমি আইৰণ মেন সঁচাই বা তোমাক চুলি এনেকৈ কাই কাটি দিছেনো হয় নাকি এনে কাটি দিছে কি যে হ'ব কি নাম কোৱা দুটা বাজিল সেইকাৰণে দি থবলৈ ভাত এটা খুৱাই চাহ খাব চাহ দিছে
ভাত খাই আহি উঠি এই অমিতা কাটি আছো সৰু মাছি লৈ আছিল ঘৰৰে পকা অমিতা আমি যাব আনছো বাই বাই সৰু মাছিক লৈ যাওঁ সৰু মাছি আতাৰে পৰা আমি অলপ খলকান্তে যাওঁ মানে বৰ মাছিৰ এটা প্ৰগ্ৰাম আছে কণনি তাতে যাব এই কাৰণে বাই বাই তো এখেতে আমাৰ খাই আছে বুলি কৈ কি কৈ আছে এইটো মহা বহি আছে মাহী ভৰাই দি আছে প্লাছ কল মাচি সৰু মাচিক দিছে মোক দিছে আৰু মাক দিছে এই ঘৰৰে কল বহুত আছে কলৰ গাছ যেতিয়া এইফালে বাতলি আছে কি এই কি জানা নাই এই কি কিত ভাল কি এক কেচি দি কাটব লাগিব বাই বাই শুকনি মই আছিলোঁ শুকনি আগতে তুমি কেনে মই আছিল আগতে শুকনি তোমাক কত দেখাম দিয়া এনেই কৈছে ডাইৰেক্ট খুৰু মাছি হাৰ ঘৰত আহিছোঁ কাৰণে মাহী মোক এইটো গিফ্ট দিছে ক'ত আমাৰ গাড়ীখন নাই চুৰে নীলা নীলা আমাৰ গাড়ীখন ঐখেন আমাৰ তাতে যাবা দে কোনদিনা যাবা কোনদিনা যাবা মেলা পাতি নাযাবা দে সোনকালে যাবা দিনত অ'কে বাই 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 মাছি হাতেৰে পৰা আহিলোঁ এই আমি ঘৰৰ ফালে যাত্ৰা তেনেহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে মই এণ্ড কৰোঁ আৰু এটা নতুন লগত লগ পোৱাৰ আশাত আজিলৈ বাই বাই জয় আই অসম